হেল্ল' বন্ধু-বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? মোৰ ভালেই দেই, ভালেই আছোঁ বাৰু। আজি ৰ'দটো দিছে, যথেষ্ট গৰম হৈছে। এনেকুৱা দিনত গৰম হ'বই, হয় নাই? কিন্তু গৰম কৰি থাকিম আৰু মই কৈয়ে থকা হয় গৰম ঠাণ্ডা গৰম। আচলতে এনেকুৱা দিনত গৰম হয়। আজি একদম ৰেচিপি এটা দিম বুলি ভাবিছোঁ আপোনালোকক। মই আগৰ ভিডিঅ'ত যে কৈছিলোঁ কঁঠালৰ গুটিৰ ৰেচিপি দিম বুলি, তাকে আজি মানে দিবলৈ ভালেই হ'ল মানে মাছৰ বেপাৰী এটা আহিছিলে। মাছৰ বেপাৰীটো সি মাছ কেইটামান দি থৈ গ'ল, শিঙি মাছ, মাগুৰ মাছ আৰু তোৰা মাছ, এনেকৈ মাছ কেইটামান দি থৈ গ'ল। এতিয়া মই সেই ভাজিখন মানে বনাবৰ কাৰণে ভাল হ'ল, তাকে ভাবিছোঁ আজি বনাই খাওঁ বুলি ভাবিছোঁ। লগতে আপোনালোককো ভিডিঅ'টো শ্বেয়াৰ কৰি দিওঁ বুলি ভাবিছোঁ। তেন্তে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। কঁঠালৰ গুটি আৰু মাছৰ চব্জি বনাবৰ কাৰণে ইয়াত দিছেনে মই প্ৰেছাৰত আলু কেইটামান দি দিছোঁ, বইল কৰি ল'ম এনেকৈ। আৰু লগতে কঁঠালৰ গুটিকেইটাও দি দিম। কঁঠালৰ গুটিকেইটা বাকলি নাই গৈছোঁ, এনেকৈ দি দিছোঁ, বইল কৰি ল'ম। প্ৰেছাৰৰ মুখনিখন লগাই পিনি 3টা চিটি বজিব দিম, তাৰপিছত অফ কৰি দিম। এই ভাজিখনত কাৰণে লৈছোঁ বিলাহী 2টা, ৰচুন কেইফুটামান আৰু এই আদিছেনে পকা জলকীয়া 3টা লৈছোঁ। যিহেতু বিলাহীকেইটা মই পুৰিম, গোটেই মানে এই গোটেই 3টা হেৰিতে পুৰিম, ৰচুনো পুৰিম, জলকীয়াও পুৰিম। ইয়াত দিছেনে জালনাখন দি দিছোঁ পুৰিবৰ কাৰণে। এই ভাজিখনত মানে বিলাহীকেইটা পুৰি পিনি দিলেহে খাবলৈ বেছি ভাল হয়। এতিয়া চাওঁ ব'লকচোন আলু আৰু কঁঠালৰ গুটিকেইটা সিজিলেনে। এই দিছেনে ভালকৈ সিজিছে। মই এনেকৈ ধৰিব পাৰিছোঁ, আপোনালোকে হয়তো দেখা নাই। ৰ'ব, মই ওচৰৰ পৰা কেমেৰাটো মানে ফোনটো আনি পিনি দেখুৱাইছোঁ আপোনালোকক। এই দিছেনে গুটিকেইটা পূৰা ভালকৈ সিজিলে। আৰু এতিয়া কঁঠালৰ গুটি আৰু আলু বাকলিকেইটা গুচাই লওঁ। গৰম হৈ আছে যিহেতু গুচাবৰ কাৰণে দিগদাৰ হৈছেগৈ। এতিয়া গুচাওঁ বুলি ভাবিছোঁ কঁঠালৰ গুটি এটা। দিছেনে পানীখিনি গৰম হৈ আছে, মই মানে হাতখন ভালকৈ সোমাবই পৰা নাই কঁঠালৰ গুটিটো উলিয়াবৰ কাৰণে। আজি চাগে মোৰ ভিডিঅ'টো ভালকৈ মানে পিকচাৰটো ভালকৈ নাহিবও পাৰে দেই, ক'লাও আহিব পাৰে। কাৰেণ্ট নাই মানে আমাৰ, কাৰেণ্টৰ কিবা প্ৰব্লেম হৈ আছে আমাৰ ঘৰত, কিবা হ'ল মানে কিবা এটা হ'ল আৰু সেই চাবৰ কাৰণে এতিয়া মানুহ মাতিছোঁহে কিনো হৈছে। যদি আহি পায় আৰু মই ভিডিঅ'টো কৰি থাকোঁতে যদি আহি পায়, তেতিয়া আৰু পিছৰখিনি চাগে ভাল হ'বও পাৰে পিকচাৰটো। আলুকেইটা এনেকৈ কাটি লৈছোঁ আৰু লগতে বিলাহীকেইটাও পুৰি হৈ গ'ল। ওপৰৰ বাকলিটো গুচাই দিলোঁ বিলাহী। আৰু এইফালে দিছেনে ৰচুন আদা খুন্দি লৈছোঁ, মানে একদম ৰাফ মিহি কৰি দিয়া নাই, অলপমান ৰাফ কৰি থৈছোঁ। আৰু এইফালে পিঁয়াজ সৰুকৈ কাটি লৈছোঁ। এইফালে জলকীয়া আৰু ৰচুন পুৰি লৈছোঁ, মানে স্মকি ফ্লেভাৰ এটা আহিব, ভাল লাগিব। আৰু এইফালে মাগুৰ মাছ, তোৰা মাছ আছে। কেৰাহীখন গৰম হৈ গ'ল, এতিয়া মই ইয়াত তেল দি দিছোঁ। ইয়াত দিছেনে কেৰাহীখনৰ পৰা ধোঁৱা ওলাইছে। এতিয়া ইয়াত মই পাঁচফোৰণ দি দিছোঁ। আৰু এতিয়া ইয়াত দিছেনে পিঁয়াজ দি দিছোঁ।
পিঁয়াজখিনি অলপমান সিজিছে আৰু এতিয়া ইয়াতে পুৰা বিলাহী দুটা দি দিছোঁ আৰু ৰচুন আদাৰ পেষ্টটো দি দিছোঁ। এইখিনি দি এতিয়া মই অলপমান মানে মিক্স কৰি ল'ম, লৰাই ল'ম ভালকৈ। এইফালে পথাৰত চৰাইখিনি আছে, সিহঁতি মানে চিঞৰ বাখৰ কৰি আছে আৰু লগতে ইয়াত দিছে ধনিয়া গুটি খুন্দি পিনি 1 চামুচ দি দিছোঁ। একেবাৰে মিহিকৈ খুন্দা নাই, অলপমান ৰাফ কৰি থৈছোঁ, যিহেতু ঘৰত খুন্দা হয়, কৈছোঁ মই আগৰ ভিডিঅ'ত আপোনালোকক। এতিয়া এইখিনি ভালকৈ মিক্স কৰি ল'ম। এইখিনি ভজাৰ পিছত এতিয়া ইয়াত দিছে ইয়াত আলুখিনি দি দিম। এতিয়া ইয়াত এয়া কঁঠালৰ গুটিকেইটা দি দিছোঁ, মানে আলু আৰু কঁঠালৰ গুটি একেলগতে দিয়া নাই, অলপ আলুখিনি ভাজি লৈছোঁ, তাৰপিছতে কঁঠালৰ গুটিখিনি দিছোঁ। একেলগতে দিলে টেষ্টটো ইমান ভাল নহ'ব। প্ৰথমতে আলুখিনি দি অকণমান দেৰি ভাজি ল'ব লাগিব, তাৰপিছতহে কঁঠালৰ গুটিখিনি দিব লাগিব। নিমখ হালধি যিহেতু মই দিয়াই নাই, ইয়াৰ নিচিনা হালধি 1 চামুচ দি দিছোঁ। আৰু ইয়াৰ লগতে নিমখো 1 চামুচ দি দিছোঁ, মানে আন্দাজমতে দিব আপোনালোকে ভাজিখনৰ কাৰণে। এতিয়া এইখিনি ভালকৈ নিমখ হালধিখিনি ভালকৈ মিক্স কৰি ল'ম। নিমখ হালধিৰ কেঁচা গোন্ধটো যোৱাৰ পিছতে ইয়াত মই পানী দি দিছোঁ। এতিয়া পানীখিনি উতলিব দিম, তাৰপিছতে ইয়াত মাছকেইটা দি দিম। এয়া দিছেনে ভাজিখন উতলি আহিছে আৰু পানীখিনি। এতিয়া ইয়াত মই এইকেইটা মাছকেইটা দি দিম। মাছকেইটা দি ভালকৈ লৰাই পিনি এতিয়া ইয়াত মই ঢাকন দি দিম। এয়া দিছেনে কাৰেণ্টটো ভাল কৰিবৰ কাৰণে দাদাজন আহিলে। এতিয়া গেছতে এনেকৈ গৰৈ মাছ দুটা আৰু বইল কৰি থোৱা আলু এটা এনেকৈ পুৰি ল'ম। এতিয়া বলকচোন ভাজিখন আকৌ এবাৰ চাওঁ। ইয়াত দিছেনে এতিয়া ইয়াতে মই এই যে পুৰি থৈ দিছিলোঁ ৰচুন আৰু জলকীয়াকেইটা, সেইকেইটা এনেকৈ দি দিছোঁ। এতিয়া চব্জিখন নমাব হৈছে আৰু পানীও কমি আহিছে দেখিছেনে। ইয়াত মই এতিয়া আৰু এটা বস্তু দি দিম। এতিয়া ইয়াত মই জালুকৰ গুড়ি 1 চামুচ দি দিছোঁ। ভাজিখন নমোৱা আগে আগেহে দিব, যেতিয়া সিজি হ'ল আৰু নমাব হ'ব তাৰ আগতহে দিব। প্ৰথমত দি নিদিব, তেতিয়া খাব ইমান ভাল নহয়, লাষ্টত দিলেহে ভাজিখন খাবলৈ টেষ্ট হয়। ইয়াত দেখিছেনে ভাজিখিনি সিজিলে আৰু জোলটো ডাঠ হৈছে, গ্ৰেভি টাইপত হৈছে। কঁঠালৰ গুটি আৰু মাছৰ ভাজি আজি খাবৰ কাৰণে ৰেডি হৈ গ'ল। আৰু এইফালে এই মাছকেইটা পুৰি আৰু আলুটো পুৰি হৈ গৈছে। এয়া দিছেনে আজি খানা ৰেডি। এয়া হৈছে আলু, কঁঠাল গুটি আৰু মাগুৰ মাছৰ জোল। এইফালে আছে গৰৈ মাছ আৰু আলু পিটিকা, মানে পোৰা গৰৈ মাছ আৰু পোৰা আলু পিটিকা। আৰু এয়া
কেইটামান আছে শিঙৰা মাছ প্লেন ভাত আজি তেন্তে খানাটো খাওঁ আৰু খানা এতিয়া খাবলৈ লৈছোঁ ৰেডি হৈ গ'ল ছানডে স্পেচিয়েল দেখাম বলক টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে সেইটো কঁঠালৰ গুটি এইটো কঁঠালৰ গুটি মাছ পুৰা মাছ মতেৰা তেন্তে ভিডিঅ'টো আজিলৈ ইমানতে সামৰিছোঁ আকৌ নেক্সট ব্লগত লগ পাম